অভিশপ্ত এই বাছখনে এনেদৰে দখাৱত পৰি কেইবাটাও পৰিয়ালৰ সপোনবোৰ নিমিষতে চুৰমাৰ কৰি পেলালে। বাছখনত উঠি কণ কণ ছাত্ৰ ছাত্ৰীসকল স্কুলৰ পৰা ঘৰমুৱা হৈছিল হে মাত্ৰ। অধীৰ অপেক্ষা কৰি ঘৰত ৰৈ আছিল অভিভাৱক। কিন্তু বিধিৰ বিপাক, হিমাচলৰ কাংগাৰ নুপুৰ এলেকাত কেঁকুৰি এটি ঘূৰিবলৈ লওঁতেই পাহাৰৰ পৰা দখাৱত পৰিল বাছখন। দুশ মিটাৰ উচ্চতাৰ পৰা তলত পৰিছিল বাছখন। বাছখনে মৃত্যুৰ দুৱাৰ দলিলৈ লৈ গ'ল চল্লিশটি নিষ্পাপ শিশু। দুৰ্ঘটনাত প্ৰাণ গ'ল 32 জনৰ, ইয়াৰ মাজতে 29টি শিশু। নিহতৰ মাজত এনে শিশু বহু আছে যাৰ সোমবাৰৰ দিনটো আছিল স্কুলীয়া জীৱনৰ প্ৰথম দুদিন। দুৰ্ঘটনাটোত নিহত হৈছে 2 শিক্ষক আৰু চালকজনো। প্ৰাথমিক তদন্তত প্ৰকাশ পাইছে তীব্ৰ বেগত গাড়ী চলোৱাৰ ফলতেই নিয়ন্ত্ৰণ হেৰুৱাইছিল চালকে। ইপিনে হিমাচলৰ পাছত মহাৰাষ্ট্ৰতো সংঘটিত ভয়ংকৰ দুৰ্ঘটনা। খান্দানাত পাহাৰীয়া এলেকাত তীব্ৰবেগী ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত। দুৰ্ঘটনাত নিহত 18 জন শ্ৰমিক, আহত 15 জন। পুনা ছাতাৰা ৰাষ্ট্ৰীয় ঘাইপথতো পুৱাই সংঘটিত হয় দুৰ্ঘটনা। কাৰাটাক অভিমুখী ট্ৰাকখনে কঢ়িয়াই নিছিল 2 কোটিৰো অধিক শ্ৰমিকক। নেশ্যনেল ডেস্ক, প্ৰাগ নিউজ।